Hello students, আজি আমি এটা নতুন টপিক পঢ়িম থাৰ্মোডাইনামিক্সৰ। সো সেই টপিকটো হৈছে এনথালপি। আমি অলৰেডি ফাৰ্ষ্ট ল অফ থাৰ্মোডাইনামিক্স ডিছকাছ কৰিলোঁ। তাৰপিছত আমি পঢ়িলোঁ ৱৰ্ক ডান ইন আইচোথাৰ্মেল এণ্ড ৰিভাৰ্চিবল প্ৰচেছ। আৰু এতিয়া আমি পঢ়িবলৈ লৈছোঁ এনথালপি। সো ইট ইজ এ ষ্টেট ফাংচন একচুৱেলি। ডেট মিনছ ইটছ ভেলু ডিপেণ্ডছ আপন দ্য ষ্টেট অফ দ্য ছিষ্টেম। তাৰমানে ইনিচিয়েল ষ্টেট বা ফাইনেল ষ্টেটৰ ওপৰত ডিপেণ্ড কৰিব। চ' ইয়াক আমি এইচ আখৰটো দি পেলাই বুজাওঁ। ইট ইজ ডিনোটেড বাই কেপিটেল এইচ। চ' আমাৰ হাতত এটা ইকুৱেশ্যন আছে ফ্ৰম দ্য ফাৰ্ষ্ট ল অফ থাৰ্মোডাইনামিক্স। উই হেভ গট ডেল ইউ ইকুৱেল টু কিউ প্লাছ ডব্লিউ। তাৰমানে কি হয়, চেঞ্জ ইন ইণ্টাৰনেল এনাৰ্জি ইজ ইকুৱেল টু দ্য চাম অফ হিট প্লাছ ৱৰ্ক ডান। কিউ ইজ হিট, ডব্লিউ ইজ ৱৰ্ক ডান। চ' এট কনষ্টেণ্ট প্ৰেছাৰ যদি আমি যিটো প্ৰচেছ লওঁ, ছাপ'জ দ্য প্ৰচেছ টেক্স প্লেচ এট কনষ্টেণ্ট প্ৰেছাৰ, তেতিয়াহ'লে আমি কি কৰিব পাৰিম, কিউটো কিউ পি বুলি লিখিব পাৰিম। কিউ ইজ ইকুৱেল টু কিউ পি, পি ফৰ প্ৰেছাৰ। চ' ডেট মিনছ ছাপ'জ কিউ পি এমাউণ্ট অফ হিট ইজ এবজৰ্ব বাই দ্য ছিষ্টেম। চ' আৰু এটা আছে আমাৰ ডব্লিউ ইকুৱেল টু মাইনাছ পি ডেল ভি। এইটো আমি আগতে পাইছোঁ যে ডব্লিউ ইকুৱেল টু মাইনাছ পি ডেল ভি। So when work is done at constant pressure and change in volume is del V, then W equal to minus P del V. তেতিয়া আমি যিটো ইকুৱেশ্যন পাইছোঁ, suppose this is equation 1, then this equation 1 changes to del U equal to QP minus P del V. সেইটো আমি কি কৰিলোঁ, এই W জেগাত minus P del V ফুট কৰি দিলোঁ, হ'লনে? চ' তেতিয়াহ'লে আমি কি পাম, del U মানে আকৌ কি আছিলে, U2 minus U1. del U মানে চেঞ্জ ইন ইণ্টাৰনেল এনাৰ্জি, আৰু সেইটো আমি কেনেকৈ বুজাম যে U2 মাইনাছ U1. U1 মিনছ ইণ্টাৰনেল এনাৰ্জি অফ দ্য ছিষ্টেম এট ইনিচিয়েল ষ্টেট এণ্ড U2 ইজ দ্য ইণ্টাৰনেল এনাৰ্জি অফ দ্য ছিষ্টেম এট ফাইনেল ষ্টেট। চ' আমি ফাইনেল ষ্টেটৰ ইণ্টাৰনেল এনাৰ্জিৰ পৰা ইনিচিয়েল ষ্টেটৰ ইণ্টাৰনেল এনাৰ্জি মাইনাছ কৰিলে আমি কি পাম, ডেল ইউ পাম। চ' U2 মাইনাছ U1 ইকুৱেল টু কিউ পি মাইনাছ পি। আকৌ আমি ডেল ভিৰ জেগাত কি বহাব পাৰিম, V2 মাইনাছ V1. V2 ইজ দ্য ভলিউম এট ফাইনেল ষ্টেট এণ্ড V1 ইজ দ্য ভলিউম এট ইনিচিয়েল ষ্টেট। চ' আমি এৰেঞ্জ কৰিলে কি পামগৈ, কিউ পি ইকুৱেল টু U2 মাইনাছ U1 প্লাছ পিটো আমি কমন লৈ থৈছোঁ V2 মাইনাছ V1. এতিয়া আমি আকৌ এৰেঞ্জ কৰিলোঁ, কিউ পি ইকুৱেল টু U2 প্লাছ পি ডেল পি V2. চ' পি V2 আহিব মাইনাছ U1 প্লাছ পি V1. চ' U1ৰ লগত আমি পি V1 সেইটো পাৰ্ট লৈ আনিলোঁ। চ' এতিয়া আমি পাইছোঁ কি, U2 প্লাছ পি V2, আৰু এই পাৰ্টটোত পাইছোঁ আমি U1 প্লাছ পি V1. একচুৱেলি এই U আৰু পি ভি, U প্লাছ পি ভি যিটো এই পাৰ্ট পাওঁ আমি ফাইনেল ষ্টেটৰ কাৰণে 2 ইউজ কৰি আমি U2 প্লাছ পি V2, আৰু ইনিচিয়েল ষ্টেটৰ কাৰণে U1 প্লাছ পি V1. এই ইউ প্লাছ পি ভি যিটো পাৰ্ট পাওঁ, সেই পাৰ্টটোক আমি এনথালপি বুলি কওঁ। চ' একচুৱেলি মানে আমি কি হ'ব, এইচ ইকুৱেল টু ইউ প্লাছ পি ভি। তাৰমানে এনথালপি ইজ দ্য চাম অফ ইণ্টাৰনেল এনাৰ্জি এণ্ড পি ভি। পি ভি লৈ পেলাই আমি তাৰ লগত ইণ্টাৰনেল এনাৰ্জি প্লাছ কৰি দিলে যিটো এটা নতুন ষ্টেট ফাংচন পাম, সেই ফাংচনটোৱে হৈছে এনথালপি। গতিকে আমি ক'ব পাৰোঁ যে দিছ ইজ দ্য এনথালপি অফ দ্য ফাইনেল ষ্টেট। চ' ইয়াক আমি H2 বুলি ক'ব পাৰোঁ। আৰু এই পাৰ্টটো হৈছে কি, ইট ইজ দ্য এনথালপি অফ দ্য ইনিচিয়েল ষ্টেট। চ' H1, ডেট মিনছ কিউ পি ইকুৱেল টু H2 মাইনাছ H1. গতিকে আমি কিউ পি ইকুৱেল টু H2 মাইনাছ H1 বুলি ক'ব পাৰোঁ, ইকুৱেল টু ডেল এইচ হ'ব। যেনেকৈ U2 মাইনাছ U1 হ'লে ডেল ইউ হয়, V2 মাইনাছ V1 হ'লে ডেল ভি হয়, তেনেকৈ H2 মাইনাছ H1 হ'লে ডেল এইচ হ'ব। গতিকে এই কিউ পিৰ জেগাত আমি এতিয়া কি বহাব পাৰিম, ডেল এইচ বহাব পাৰিম। আমি যিটো এইটো ইকুৱেশ্যন পাইছোঁ, সেই ইকুৱেশ্যনটোৰ আমি কিউ পিৰ জেগাত কি বহালোঁ, ডেল এইচ বহালোঁ। ডেল এইচ ইকুৱেল টু U2 প্লাছ পি V2 মাইনাছ U1 প্লাছ পি V1. গতিকে আমি ইউ কেইটা একেলগ কৰি দিব পাৰিম, U2 মাইনাছ U1 প্লাছ পি V2 মাইনাছ পি V1. ঠিকে আছে চাগে, বুজি পাইছা? চ' নেক্সট আমি কি কৰিম, U2 মাইনাছ U1 এইখিনিলৈকে একে থাকিল, প্লাছ
এই দুটা টাৰ্মৰ পৰা আমি কি কৰিলোঁ P2 আমি কমন ল'ব পাৰিম so P1 P2 আমি ইয়াত ইউজ কৰা নাই because the process is said to be occur at constant প্ৰেছাৰটো আমি ইয়াত কনষ্টেণ্ট বুলি ধৰি লৈছোঁ আৰু ইয়াত অনলি ভলিউম চেঞ্জ হৈছে আৰু ইণ্টাৰনেল এনাৰ্জি চেঞ্জ হৈছে গতিকে আমি প্ৰেছাৰটো কনষ্টেণ্ট বাহিৰত ৰাখি থলোঁ ইনটু V2 minus V1 এতিয়া আমি কি পাম U2 minus U1 মানে del U change in internal energy plus P into del V means change in volume so this is at constant pressure গতিকে আমি এটা ফাইনেল ইকুৱেশ্যন যেটো পালোগে সেইটো আমি পালো del H equal to del U plus P del V that means change in enthalpy is equal to change in internal energy plus pressure into change in volume গতিকে এটা খুব ইম্পৰ্টেণ্ট ইকুৱেশ্যন যেটো পৰা তোমালোকৰ নিউমেৰিকেল আহিব পাৰে নিউমেৰিকেলত কি দিব কেতিয়াবা চেঞ্জ ইন ইণ্টাৰনেল এনাৰ্জি দিয়া থাকিব del U প্ৰেছাৰ দিয়া থাকিব আৰু চেঞ্জ ইন ভলিউম দিয়া থাকিব তাৰ পৰা তোমালোকে এনথালপি চেঞ্জ কিমান হৈছে সেইটো ক্যালকুলেট কৰিব লাগিব আকৌ কেতিয়াবা কি হ'ব পাৰে চেঞ্জ ইন এনথালপি দিয়া থাকিব প্ৰেছাৰ দিয়া থাকিব চেঞ্জ ইন ভলিউম দিয়া থাকিব তাৰ পৰা তোমালোকে del U চেঞ্জ ইন ইণ্টাৰনেল এনাৰ্জি উলিয়াব পাৰিবা কেতিয়াবা তোমালোকক ভলিউম চেঞ্জটো ডাইৰেক্টলি দিয়া নাথাকে তাত কি দিয়া থাকিব ইনিশিয়েল ভলিউম দিয়া থাকিব V1 আৰু ফাইনেল ভলিউম দিয়া থাকিব V2 তেতিয়া তোমালোকে V2 minus V1 কৰি পেলাই কি কৰিব লাগিব তাৰ পৰা তোমালোকে del V2 উলিয়াই ল'ব লাগিব so after calculating the del V you can calculate del H with the help of del U and pressure so etu খুব ইম্পৰ্টেণ্ট ইকুৱেশ্যন তোমালোকে মনত ৰাখিবা del H equal to del U plus P del V so এইখিনিতে মই আকৌ এবাৰ ৰিপিট কৰিছোঁ যে আমি এনথালপি কথা পঢ়ি আছোঁ এনথালপি মানে কোনটো H equal আমি কি পাইছিলোঁ U plus PV that means internal energy plus pressure into volume কৰিলে আমি যেটো টাৰ্ম পাম যেটো আমি থাৰ্মোডাইনামিক ফাংচন এটা পাম সেই ফাংচনটোক আমি কওঁ এনথালপি আৰু সেই এনথালপিটো এটা ষ্টেট ফাংচন এনথালপি ইজ এ ষ্টেট ফাংচন কিয় হয় বিকজ ইয়াত U টো দেখিছা তোমালোকে H equal to U plus PV গতিকে U ইণ্টাৰনেল এনাৰ্জি সেইটো এটা ষ্টেট ফাংচন প্ৰেছাৰ ইজ এ ষ্টেট ফাংচন ভলিউম ইজ অলছ এ ষ্টেট ফাংচন গতিকে গোটেইকেইটা টাৰ্মে ইয়াত ষ্টেট ফাংচন আছে গতিকে যেটো তোমালোকে এনথালপি পাইছা সেই এনথালপিটো এটা ষ্টেট ফাংচন হ'ব ষ্টেট ফাংচন মিন্স ইয়াৰ ভ্যালু depends upon only the initial and final state of the system it doesn't depend upon the pathৰ ওপৰত ডিপেন্ড নকৰে only ষ্টেটৰ ওপৰতহে ডিপেন্ড কৰে সেয়ে আমি কৈছো তাক এটা ষ্টেট ফাংচন গতিকে ইয়াৰ পৰা তোমালোকে এই ইম্পৰ্টেণ্ট ইকুৱেশ্যন মনত ৰাখিবা ইয়াৰ পৰা তোমালোকৰ নিউমেৰিকেল কোৱেশ্যন আহিব এতিয়া চোৱা আমি যেটো del H equal to del U plus P del V পালো সেই ইকুৱেশ্যনটোক আমি মডিফাই কৰিব পাৰিম কেনেকৈ মডিফাই কৰিব পাৰিম চোৱা তোমালোকৰ এটা ইকুৱেশ্যন আছিলে PV equal to nRT তোমালোকে ইকুৱেশ্যন পাইছা আগতে PV equal to nRT ইকুৱেশ্যনক আমি আইডিয়েল গ্যাস ইকুৱেশ্যন বুলি কওঁ that means this equation is applied for ideal gases গতিকে আমি নৰ্মেলি যিবিলাক সিস্টেম ইয়াত কনসিডাৰ কৰি আছো the systems are of gaseous system এই সিস্টেম বিলাক কি হয় gaseous system হয় that means the systems consist of gases গতিকে তেনেকুৱা সিস্টেম বিলাকৰ কাৰণে আমি এই ইকুৱেশ্যনটো ইউজ কৰিব পাৰিম গতিকে চোৱা PV equal to nRT n2 is কি হয় is a number of moles of gases গতিকে আমি n ৰ তলত এটা সাবস্ক্ৰিপ্ট হিচাপে g এটা দি দিছো g for gas গতিকে আমি একটা ইকুৱেশ্যনকে কি লিখিলো PV equal to nGRT R is gas constant T is temperature pressure is P and V is volume গতিকে আমি চেঞ্জ ইন ভলিউম যদি লওঁ V to del V হৈ যাব প্ৰেছাৰটো আমি কনস্ট্যান্ট ৰাখিছো তেনেকে নাম্বাৰ অফ মোলছটো চেঞ্জ হ'লে কি হ'ব del NG হৈ যাব নাম্বাৰ অফ moles of gaseous reactant and product যদি চেঞ্জ হ'ব সেই চেঞ্জটোক আমি del N বুলি ক'ম লগত R is constant T is constant গতিকে যেটো তোমালোকে del N ইউজ কৰিছা এই N টো কি del N টো কি হ'ব বা del NG টো কি হ'ব নাম্বাৰ অফ product minus number of reactant এই দুটা আমি gaseous সিস্টেমৰ কাৰণে ইউজ কৰিম নাম্বাৰ অফ প্ৰডাক্টত কিমান মোল আছে আৰু ৰিয়েক্টেন্টত কিমান নাম্বাৰ অফ মোল আছে গতিকে বা এটো আমি ফাইনেল ষ্টেট বা ইনিশিয়েল ষ্টেটৰ কথা ক'ব পাৰিম ফাইনেল ষ্টেট এটো হ'ব ইনিশিয়েল ষ্টেট গতিকে তোমালোকে ফাইনেলৰ পৰা ইনিশিয়েল মাইনাস কৰি দিলে বা প্ৰডাক্টৰ পৰা ৰিয়েক্টেন্ট মাইনাস কৰি দিলে কি পাবা তোমালোকে del N টো পাবা গতিকে del N আমি যেহেতু gaseous সিস্টেমৰ কাৰণে কনসিডাৰ কৰিছো গতিকে আমি ইয়াত gaseous reactant বা gaseous প্ৰডাক্টৰ কথা পাতিম গতিকে আমি কি দিলো del N GRD G for gaseous
এটা আমি সলিড বা লিকুইডৰ কথা কনসিডাৰ কৰা নাই বিকজ দিস ইকুৱেশ্যন ইজ এপ্লাইড অনলি ফৰ গেছেছ সেইকাৰণে আমি ইয়াত অনলি গেছিয়াছ নাম্বাৰ অফ মোলৰ কথা লৈছোঁ সো পি ডেল ভি ইকুৱেল টু ডেল এন জি আৰ টি গতিকে আমাৰ যিটো এনথালপিৰ ইকুৱেশ্যন আছিলে ডেল এইচ ইকুৱেল টু ডেল ইউ প্লাছ পি ডেল ভি আছিলে গতিকে আমি সেই পি ডেল ভিৰ ঠাইত কি লিখিব পাৰিম ডেল এন জি আৰ টি সো আমি ইকুৱেশ্যনটো কি পালোগে ডেল এইচ ইকুৱেল টু ডেল ইউ প্লাছ ডেল এন জি আৰ টি গতিকে আমি এই ইকুৱেশ্যন দি পেলাই তোমালোকক কেতিয়াবা এনথালপি কেলকুলেট কৰিবলৈ দিব পাৰে সো তোমালোকক চেঞ্জ ইন ইণ্টাৰনেল এনাৰ্জি দিয়া থাকিব আৰটো তোমালোকে জানা টেম্পাৰেচাৰ দিয়া থাকিব আৰু ডেল এন জি মিনছ কি নাম্বাৰ অফ মোলছ কিমান চেঞ্জ হৈছে সেইটো তোমালোকে উলিয়াই ল'ব লাগিব আৰু উলিয়াই পেলাই তোমালোকে ডেল এইচটো কেলকুলেট কৰিব পাৰিবা চেঞ্জ ইন এনথালপি ইউ কেন কেলকুলেট সো ইয়াৰ আমি নিউমেৰিকেল চাম পিছত কেনেকৈ কৰে গতিকে তোমালোকে দুটা ইকুৱেশ্যন পালা এটা পালোঁ আমি ডেল এইচ ইকুৱেল টু ডেল ইউ প্লাছ পি ডেল ভি এইটো তোমালোকক যেতিয়া প্ৰেছাৰ আৰু চেঞ্জ ইন ভলিউম দিয়া থাকিব তেতিয়া তোমালোকে এইটো ইকুৱেশ্যন ইউজ কৰিব লাগিব আৰু যদিহে তোমাৰ ৰিয়েকশ্যন এটাৰ কিমান নাম্বাৰ অফ মোল চেঞ্জ হৈছে সেইটো দিয়া থাকে তেতিয়াহ'লে তোমালোকে কি কৰিব লাগিব ডেল এইচ ইকুৱেল টু ডেল ইউ প্লাছ ডেল এন জি আৰ টি এইটো ইকুৱেশ্যন ইউজ কৰিব লাগিব চ' উইথ দ্য হেল্প অফ দিছ টু ইকুৱেশ্যনছ ইউ কেন কেলকুলেট দ্য চেঞ্জ ইন এনথালপি আমাক এনথালপি উলিয়াবলৈ নিদিয়ে ডাইৰেক্ট আমাৰ কি উলিয়াব লাগিব চেঞ্জ ইন এনথালপিহে নৰ্মেলি উলিয়াবলৈ দিয়ে তেনেকৈ আমাক ইণ্টাৰনেল এনাৰ্জি উলিয়াবলৈ নিদিয়ে আমাক কি উলিয়াব লাগিব চেঞ্জ ইন ইণ্টাৰনেল এনাৰ্জি ডেল ইউ বা ডেল এইচ এইটোহে আমি মেজাৰ কৰোঁ ইন থাৰ্মোডাইনামিক্স গতিকে এনথালপিৰ বিষয়ে এইখিনিয়ে কথা নেক্সট তোমালোকৰ আমি এতিয়ালৈকে যিখিনি পঢ়িলোঁ থাৰ্মোডাইনামিক্সৰ তাতে মই কেইটামান ইম্পৰ্টেণ্ট ৰিজাল্টছ পাইছোঁ সেই ৰিজাল্টছকেইটা তোমালোকক এবাৰ হাইলাইট কৰি দিব খুজিছোঁ গতিকে আমি ৱৰ্ক ডান ফাৰ্ষ্ট চাম ৱৰ্ক ডান ফৰ আইচ'থাৰ্মেল ইৰিভাৰ্চিবল চেঞ্জ যদি ইৰিভাৰ্চিবল চেঞ্জৰ কাৰণে আৰু আইচ'থাৰ্মেল মিনছ টেম্পাৰেচাৰ কনষ্টেণ্ট থাকিব গতিকে এনেকুৱা ছিষ্টেমৰ কাৰণে বা এনেকুৱা প্ৰচেছৰ কাৰণে যিটো ৱৰ্ক ডান হ'ব সেই ৱৰ্ক ডানটো কেনেকুৱা হ'ব ডাব্লিউ ইকুৱেল টু মাইনাছ পি ই এক্স মিনছ এক্সটাৰ্নেল প্ৰেছাৰ ইনটু ভি2 মাইনাছ ভি1 গতিকে ভি2 মাইনাছ ভি1 মানে কি ডেল ভি চেঞ্জ ইন ভলিউম গতিকে ইৰিভাৰ্চিবল আৰু আইচ'থাৰ্মেল যদি চেঞ্জ হয় তাৰ কাৰণে ডাব্লিউ ইকুৱেল টু কি পাবাগে মাইনাছ পি ই এক্স ইনটু ডেল ভি পি ই এক্স ইজ এক্সটাৰ্নেল প্ৰেছাৰ এণ্ড ডেল ভি ইজ চেঞ্জ ইন ভলিউম নেক্সট পাবা যদিহে আইচ'থাৰ্মেল আৰু ৰিভাৰ্চিবল হয় আগৰটো আছিলে আইচ'থাৰ্মেল এণ্ড ইৰিভাৰ্চিবল কিন্তু এতিয়া আমি চাম আইচ'থাৰ্মেল এণ্ড ৰিভাৰ্চিবল যদিহে ৰিভাৰ্চিবল হয় তেতিয়াহ'লে ডাব্লিউটো কেনেকৈ কেলকুলেট কৰিবা ডাব্লিউ মিনছ ৱৰ্ক ডান মাইনাছ 2.303 NRT log V2 by V1 V2 is the final volume V1 is the initial volume T is temperature R is gas constant N is number of moles একেটা ৱৰ্ক ডানে তোমাক যদি প্ৰেছাৰ দিয়া থাকে ইনিচিয়েল প্ৰেছাৰ আৰু ফাইনেল প্ৰেছাৰ যদি দিয়া থাকে P1 and P2 তেতিয়া তুমি কি কৰিবা কোনটো ইকুৱেশ্যন ইউজ কৰিবা W ইকুৱেল টু মাইনাছ 2.303 NRT log P1 by P2 প্ৰেছাৰ দিয়া থাকিলে এইটো ইকুৱেশ্যন ইউজ কৰিব লাগিব আৰু ইনিচিয়েল এণ্ড ফাইনেল ভলিউম দিয়া থাকিলে এইটো ইকুৱেশ্যন ইউজ কৰিব লাগিব এইটো কাৰ কাৰণে ফৰ আইচ'থাৰ্মেল এণ্ড ৰিভাৰ্চিবল চেঞ্জ প্ৰথমটো হৈছে আইচ'থাৰ্মেল এণ্ড ইৰিভাৰ্চিবল এইটো হৈছে আইচ'থাৰ্মেল এণ্ড ৰিভাৰ্চিবল নেক্সট হোৱা ফৰ এডাইবেটিক চেঞ্জ এডাইবেটিক চেঞ্জ মিনছ এডাইবেটিক প্ৰচেছ কোনবিলাক দ্য প্ৰচেছ ইন হুইচ হিট ৰিমেইনছ কনষ্টেণ্ট তাৰমানে তাত হিট এবজৰ্ব নহয় বা হিট ৰিলিজো নহয় গতিকে তাত কিউ ইকুৱেল টু 0 হ'ব আমাৰ ইকুৱেশ্যনটো কি আছিলে ডেল ইউ ইকুৱেল টু কিউ প্লাছ ডাব্লিউ গতিকে আমি এই কিউৰ ঠাইত 0 যদি বহুৱাই দিওঁ তেতিয়া আমি কি পামগৈ ডাব্লিউ ইকুৱেল টু ডেল ইউ পাম চ' ইয়াত মানে কি হ'ব ৱৰ্ক ডান ইকুৱেল টু চেঞ্জ ইন ইণ্টাৰনেল এনাৰ্জি হ'ব চেঞ্জ ইন ইণ্টাৰনেল এনাৰ্জি আৰু ৱৰ্ক ডান সমান হ'ব কাৰ কাৰণে ফৰ এডাইবেটিক প্ৰচেছ বা ফৰ এডাইবেটিক চেঞ্জ যাৰ কাৰণে কিউটো 0 হয় কিউ মিনছ হিট এবজৰ্ব অৰ হিট ৰিলিজ নেক্সট আমি পাম ফৰ ফ্ৰী এক্সপানশ্যন তোমালোকক কেতিয়াবা কয় ফ্ৰী এক্সপানশ্যনত ৱৰ্ক ডান কিমান ফ্ৰী এক্সপানশ্যন মিনছ তাত তোমাৰ অপ'জিং প্ৰেছাৰ নাথাকিব নৰ্মেলি আমাৰ কি হয় যেতিয়া আমি গেছ এটাক এক্সপাণ্ড কৰোঁ তেতিয়া তাত এটা এক্সটাৰ্নেল প্ৰেছাৰ এটা থাকে যিটো প্ৰেছাৰৰ এগেইনষ্টত আমি গেছখিনি এক্সপাণ্ড কৰিবলগীয়া হয় বা গেছখিনি নিজে নিজে এক্সপাণ্ড হয় গতিকে ফ্ৰী এক্সপানশ্যন মানে কি তাত কোনো প্ৰেছাৰ নাথাকিব এক্সটাৰ্নেল প্ৰেছাৰটো 0 হ'ব গতিকে এইটোক আমি ভেকুৱাম বুলিও ক'ব পাৰোঁ ফ্ৰী এক্সপানশ্যন মিনছ ভেকুৱামত মিনছ there is no external pressure so external pressure যদি নাথাকে তেতিয়াহ'লে কি হ'ব তাত W ইকুৱেল টু 0 হ'ব তাৰমানে গেছটো এক্সপাণ্ড হ'বৰ কাৰণে যদি তাত কোনো অপ'জিং প্ৰেছাৰ নাথাকে
তেতিয়াহ'লে কি হ'ব সি কোনো ৱৰ্ক ডান কৰিব নালাগে দ্যাট মিন্স তাত w ইকুৱেল টু 0 হ'ব গতিকে w ইকুৱেল টু 0 টো কেনেকৈ হ'ব কাৰণ আমাৰ w ফৰ্মুলা আছিলে w ইকুৱেল টু মাইনাছ PEX ইনটু ডেল ভি গতিকে ইয়াত কি হ'ল PEX টো 0 হ'ল তাত যদি আমি 0 বহুৱাই দিওঁ গতিকে আমি w টো কি পামগৈ 0 পাম so for free expansion w equal to 0 that is there is no work done for free expansion এইবিলাক আমি যিমানবিলাক পঢ়িছোঁ আমি কেনেকুৱা চিষ্টেম লৈছোঁ গেছিয়াছ চিষ্টেম লৈছোঁ সেইটো কথা তোমালোকে মনত ৰাখিবা we are discussing only the gaseous system গতিকে আমি থাৰ্মোডাইনামিক্সত এতিয়ালৈকে যিমানবিলাক পঢ়িছোঁ we are mainly focused in the gaseous systems next last এটা চাম when a process is carried out at constant volume যদিহে তুমি ভলিউমটো কনষ্টেণ্ট ৰাখা তোমালোকে এটা ভেচেল লৈ লৈছা সেই ভেচেলটোৰ ভলিউম কনষ্টেণ্ট আছে আৰু তাতে আমি এক্সপানশ্যন হ'বলৈ দিছোঁ বা কম্প্ৰেশ্যন হ'বলৈ দিছোঁ গেছ এটাৰ তেতিয়া তাত কি হ'ব ভলিউম যদি কনষ্টেণ্ট থাকে ডেল ভি ইকুৱেল টু 0 হ'ব চ' আমাৰ ইকুৱেশ্যনটো কি আছিলে ডেল ইউ ইকুৱেল টু কিউ প্লাছ ডব্লিউ হয়নে আৰু ডব্লিউ জেগাত কি আছিলে মাইনাছ পি ডেল ভি এইটো আছিলে ডব্লিউ ইকুৱেল টু মাইনাছ পি ডেল ভি আছিলে গতিকে আমি ইকুৱেশ্যনটো কি পাওঁগৈ ডেল ইউ ইকুৱেল টু কিউ মাইনাছ পি ডেল ভি গতিকে যদি তোমালোকে কনষ্টেণ্ট ভলিউম লোৱা তেতিয়াহ'লে কি হ'ব ডেল ভিটো ইয়াত 0 হৈ যাব ডেল ভি ইকুৱেল টু 0 হ'ব ইট মিনছ এই গোটেই টাৰ্মটোৱে কি হৈ যাব তোমালে 0 হৈ যাব পি ডেল ভি যিটো টাৰ্ম আছে সেই টাৰ্মটো 0 হৈ যাব আৰু 0 হৈ যোৱাৰ লগে লগে তোমাৰ কি হ'ব ইকুৱেশ্যনটো আমাৰ কেনেকুৱা হ'বগৈ ডেল ইউ ইকুৱেল টু কিউ হৈ যাব ডব্লিউ পাৰ্টটো 0 হৈ যাব গতিকে আমাৰ থাকিলে কি ডেল ইউ ইকুৱেল টু কিউ আৰু যিহেতু আমি কনষ্টেণ্ট ভলিউম কনচিডাৰ কৰিছোঁ সেইকাৰণে আমি কিউটো কিউ ভি বুলি লিখিব পাৰোঁ ভি মিনছ এনেকৈ যদি ছাবস্ক্ৰিপ্টত দিয়া থাকে তেতিয়া তোমালোকে বুজিব লাগিব যে ইট ইজ এট কনষ্টেণ্ট ভলিউম যদি ছাবস্ক্ৰিপ্টত পি দিয়া থাকে তেতিয়াহ'লে বুজিবা যে ইট ইজ এট কনষ্টেণ্ট প্ৰেছাৰ গতিকে আমি ইয়াত ডেল ইউ ইকুৱেল টু আমি কি পালোঁ ডেল ইউ ইকুৱেল টু কিউ ভি মিনছ কি হ'ব চেঞ্জ ইন ইণ্টাৰনেল এনাৰ্জি ইকুৱেল টু হিট এট কনষ্টেণ্ট ভলিউম ইয়াত আমাৰ ডব্লিউটো 0 হৈ গ'ল কেলৈ 0 হ'ল বিকজ del V is 0 that means the process is taking place at constant volume so in this video we have discussed enthalpy আৰু আমি কি পঢ়িলোঁ কেইটামান ইম্পৰ্টেণ্ট ৰিজাল্টছ পঢ়িলোঁ যিকেইটা আমি অলৰেডি পাই আহিছোঁ যে আইচোথাৰ্মেল ৰিভাৰ্চিবল হ'লে কি হ'ব আইচোথাৰ্মেল ইৰিভাৰ্চিবল হ'লে কি হ'ব ফ্ৰী এক্সপানশ্যন হ'লে কি হ'ব এডায়াবেটিক চেঞ্জ হ'লে কি হ'ব অ'কে চ' আই থিংক ইউ হেভ আণ্ডাৰষ্টুড অল দিছ থিংছ চ' আজিলৈ ভিডিঅ'টো ইমানতে সামৰিছোঁ থেংক ইউ